ডিব্ৰুগড় জিলাৰ টেঙাখাটৰ বিভিন্ন ঠাইত অলপতে প্ৰবল শিলাবৃষ্টিয়ে অনিষ্ট কৰি যোৱা টেঙাখাটৰ নকাৰী, হেঞ্চুৱা, বায়নচুক, হাবিচুক, মাটিখানা আদি কৰি কেইবাখনো গাঁৱৰ 40টাৰো অধিক দৰিদ্ৰ পৰিয়ালৰ ঘৰে ঘৰে আজি অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে পৰিস্থিতিৰ বুজ লৈ তিৰপাল বিতৰণ কৰি মহানুভৱতাৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। এই অঞ্চলত শেহতীয়াকৈ ধুমুহা শিলাবৃষ্টিৰ ফলত মানুহৰ বিস্তৰ ক্ষতিসাধন হৈছে। বিশেষকৈ বহু পৰিয়ালৰ তেওঁলোকৰ ঘৰ যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে, টিনপাত যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে। গতিকে অতি ভয়াৱহভাৱে শিলাবৃষ্টি হৈছিল এই অঞ্চলত। আমি যিসমূহ ক্ষতিগ্ৰস্ত পৰিয়াল সকলোকে আমি সহায় সহযোগিতা কৰিবৰ কাৰণে অসম জাতীয় পৰিষদে চিন্তা চৰ্চা কৰিছোঁ। বিশেষভাৱে অৰ্থনৈতিকভাৱে যিসকল পিছপৰা তেওঁলোকে যাতে ভালকৈ থাকিব পাৰে ঘৰৰ ভিতৰত, যিহেতু টিনপাতৰ বিস্তৰ ক্ষতিসাধন হ'ল, বহুত ফুটা কৰি পেলালে, গতিকে তেওঁলোকৰ জীৱন যাত্ৰা অতি অত্যন্ত দুৰ্বিবহ হৈ পৰিছে। গতিকে তেওঁলোকক সকাহ দিবৰ কাৰণে কিছু ব্যৱস্থা কৰিছোঁ, টিনপাত বা তিৰপালৰ ব্যৱস্থা কৰিছোঁ, যাতে তেওঁলোকে ভালকৈ নিশা কটাব পাৰে। সেই চিন্তাৰে ৰাইজৰ মাজলৈ আহিছোঁ আৰু তাৰ লগে লগে সাম্প্ৰতিক সময়ত সমগ্ৰ পৃথিৱীজুৰি চলি থকা যিটো কৰোণা মহামাৰীৰ ভয়াৱহতা, যাৰ দ্বিতীয় ঢৌৱে অসমতো এটা ভয়াৱহ ৰূপত ৰাইজক আক্ৰান্ত কৰিছে, ইয়াৰ সজাগতা সৃষ্টি, তাৰ লগে লগে মানুহক কিছু মাস্ককে ধৰি আন আন কথা বতৰা, কেনেকৈ তেওঁলোকে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিব লাগে, চেনিটাইজেশ্যন কৰিব লাগে, কেনেকৈ সামাজিক দূৰত্ব বৰ্তাই ৰাখিব লাগে, বিভিন্ন ধৰণৰ সামাজিক অনুষ্ঠানবোৰত তেওঁলোকে কেনেকৈ নিৰ্দিষ্ট দূৰত্ব বৰ্তাই ৰাখিব লাগে, আৰু যিবোৰ স্বাস্থ্য সম্পৰ্কীয় বিধি ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ, তাৰোপৰিও বিশ্ব স্বাস্থ্য সংস্থাই যিবোৰ ইতিমধ্যে পৰামৰ্শ আগবঢ়াইছে সেইবোৰো যাতে মানি চলে, তাৰ কাৰণে গাঁওবাসী ৰাইজক আমি আহ্বান জনাইছোঁ। আৰু এইটো সমগ্ৰ অসমৰ প্ৰতিগৰাকী নাগৰিকৰ এইটো দায়িত্ব, নিজক বচোৱাৰ উপৰিও নিজৰ ওচৰ চুবুৰীয়া সমাজখন আৰু সামগ্ৰিকভাৱে অসমৰ ভৱিষ্যত, অসমৰ মানুহৰ সভ্যতাৰ ভৱিষ্যত সুৰক্ষিত কৰাটো সকলোৰে দায়িত্ব। কাৰণ এই মহামাৰী অত্যন্ত ভয়াৱহ আৰু এইবাৰ যিটো দ্বিতীয় ঢৌ আৰু এই দ্বিতীয় ঢৌৰ সময়ত যিটো ভাইৰাছৰ যিটো চৰিত্ৰ, এই চৰিত্ৰ সকলোৱে জানে যে এটা ভয়াৱহ ৰূপ ধাৰণ কৰিছে, চৰিত্ৰ সলনি হৈছে। গতিকে ভেকচিনেশ্যনৰ পৰাও ৰাইজে 100% ইয়াৰ পৰা মুক্তি পোৱা নাই। গতিকে এই ভয়াৱহ পৰিৱেশ নিৰ্মূল কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ মানৱ সমাজৰ যি সংকট, সংকটৰ পৰা মুক্তি পাবৰ কাৰণে সকলোৱে সজাগ, সচেতন, সাৱধান হৈ থকাটো অত্যন্ত প্ৰয়োজন। সেইকাৰণে অসমবাসী ৰাইজৰ প্ৰতি মোৰ আহ্বান যাতে সকলোৱে সজাগ হৈ থাকক, নিজক বচোৱাৰ উপৰিও নিজৰ সমাজখনক সকলোৱে বচাবৰ কাৰণে সকলোৱে। দুলিয়াজানৰ পৰা ত্ৰিদীপ চুতীয়া, ৰিপৰ্ট অসম টুডে'।